এই মিয়া মিউজিয়ামৰ কথা বা আপোনাৰ জিবিলাক আপোনাৰ সাম্প্ৰদায়িক কথা বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক কথা এই সাম্প্ৰদায়িক কথাবিলাকৰ যোগেদি তেওঁ মুখ্যমন্ত্ৰীয়ে বিজেপিয়ে এক গুলি দুই স্বীকাৰ কৰিব খুজিছে এহাতেদি তেওঁলোকে ইস্যুবিলাক তল পেলাব খুজিছে ইস্যুবিলাক ডাইভার্ট কৰি মানুহক বেলেগ পিনে ব্যস্ত ৰাখিব খুজিছে কিছুমান অলাগতিয়াল কথা আৰু দ্বিতীয়তে ধৰ্মীয় মেৰুকৰণ কৰিব খুজিছে ইয়াৰ যোগেদি ধৰ্মীয় মেৰুকৰণ কৰিব খুজিছে মিয়া মিউজিয়ামৰ প্ৰয়োজন বুলি নহয় সব মিউজিয়াম লাগে অকল মিয়া বুলি কিয় কয় সবৰে লাগে কি আপত্তি আছে কোনোবাই যদি তেওঁলোকৰ আপোনাৰ আপত্তি কি মুখ্যমন্ত্ৰী গাত কিয় খজুৱতি উঠিছে কি কাৰণে তেওঁৰ এলাৰ্জি হৈছে কোনোবা যদি জনগোষ্ঠীয়ে নিজৰ সম্প্ৰদায়ৰ নিজৰ সাজ পাৰ নিজৰ পৰম্পৰা বস্তু যদি সংৰক্ষিত কৰিব বিচাৰে তাত তেওঁৰ আপত্তি হ'বলৈ কি সবেই কৰক মিয়া মিয়া বুলি নহয় অসমত হাজাৰটা জনগোষ্ঠী আছে সব জনগোষ্ঠীয়ে নিজে নিজে কৰক চৰকাৰে নিদিয়ে নালাগে দিবলৈ চৰকাৰে চৰকাৰে যদি নিদিয়ে মিয়া মিউজিয়াম পতাৰ নিয়ম নাইকিয়া নালাগে চৰকাৰক দিব নালাগে ৰাইজে নিজে কৰিব ৰাইজে নিজে দান দক্ষিণাৰে কিমান অনুষ্ঠান কৰিছে অসমত ৰাইজে নিজে কৰিব তাত চৰকাৰৰ আপত্তি কি আছে চৰকাৰে কিয় আপত্তি কৰিব লাগে